নমস্কাৰ বন্ধুসকল, আজি এটা বিশেষ প্ৰশ্ন লৈ আপোনালোকৰ আগলৈ আহিছোঁ। আৰু আজিৰ বিশেষ প্ৰশ্নটো হ'ল বন্ধুসকল যে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী মানে এগৰাকী আজিলৈকে মুখ্যমন্ত্ৰী হৈছে বন্ধুসকল, আৰু তেখেতৰ নামটো আমি দেৰি নকৰি চাওঁ বন্ধুসকল। ছৈয়দ আনোৱাৰ টাইমুৰ নামৰ মহিলাগৰাকী প্ৰথম অসমৰ মুখ্যমন্ত্ৰী হৈছিল। গতিকে আপোনালোকে নামটো মনত ৰাখিব, যিকোনো এক্সামত আহিব পাৰে। গতিকে এনেধৰণৰ বিশেষ প্ৰশ্নবিলাক মই সদায় লৈ আহোঁ। গতিকে আপোনালোকে যদি চেনেলটো ভাল লাগে ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব। গতিকে আপোনালোকে মনত ৰাখিব যে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম হ'ল ছৈয়দ আনোৱাৰ টাইমুৰ, লগতে প্ৰথম মহিলা মুছলমান মুখ্যমন্ত্ৰী। ধন্যবাদ।